ধুবুৰীৰ পৰা গুৱাহাটী দিশে গৈ থকা AS01BC2848 নম্বৰৰ নৈশ বাছখনে প্ৰথমতে ধূপধাৰাৰ কোঠা কথিত ফটৰং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা বৈদ্যুতিক খুঁটাত খুন্দা মাৰিছিলে আৰু আপোনালোকে স্ক্ৰীণত দেখি আছে সেই দৃশ্য এয়া আছিল সেই বৈদ্যুতিক খুঁটাডাল য'ত প্ৰথমতে নিয়ন্ত্ৰণ হেৰুৱাই বাছখনে খুন্দা মাৰিছিল আৰু তাৰপিছত প্ৰকাণ্ড কদমৰ গছত খুন্দা মাৰিছিল আৰু সেই ৰঙা চিনৰ মাজত আপোনালোকক দেখুৱাইছোঁ মই সেই গছডাল আৰু তাৰপিছতে লুটি বাগৰ খাই পৰিছিল দহ হাৱাত যাৰ পিছতে পাঁচগৰাকীকৈ যাত্ৰী মহিলাসহ পাঁচগৰাকীকৈ বাছখনৰ যাত্ৰী থিতাতে নিহত হোৱাৰ লগতে বিকালী আদৰ্শ চিকিৎসালয়ত নিহত হয় এগৰাকী ব্যক্তি আৰু তাৰ লগে লগে মৃতকৰ সংখ্যা ছজনলৈ বৃদ্ধি হয় আৰু আহত হয় 32গৰাকীকৈ যাত্ৰী আৰু সেই নামসমূহ ইতিমধ্যে মোৰ হাতত আহি পৰিছে সেয়া মই আপোনালোকক অৱগত কৰাইছোঁ তাৰ আগতে আপোনালোকক সেই দৃশ্য দেখুৱাইছিলোঁ যে আপোনালোকে বহুতে হয়তো যোৱাকালি দেখিছে অৱগত হৈছে কি ভয়াৱহ এক পথ দুৰ্ঘটনা সংঘটিত হৈছিল আৰু ইতিমধ্যে নামসমূহ আহি পৰিছে আৰু ইয়াৰে অধিকাংশ হতাহত যাত্ৰীৰ ঘৰ হৈছে ধুবুৰীৰ গৌৰীপুৰত আৰু নিহতসকলৰ ভিতৰত হৈছে চন্দন সাহা গৌৰীপুৰ আবেদা খাতুন গকুল চন্দ্ৰ ৰয় তেওঁৰ ঘৰ অভয়াপুৰী মণ্টু শেখ তেওঁ বিলাচীপাৰাৰ ধুবুৰী আবুল হুছেইন মিয়া তেওঁৰ দুদনাথ শিল ধুবুৰী আৰু হাফিউদ্দিন শেখ তেওঁৰ ঘৰ দালানের আলগা ধুবুরীর এই আছিল ছয়গৰাকী মৃত ব্যক্তির নাম ইতিমধ্যে আহত সকলের নাম ইতি মই আপনাদের অবগত করাইছো ধুবুরীর জাহাঙ্গীর আলম স্বপ্না হাড্ডার মলয় হাড্ডার অলকেশ চন্দ্র রয় নবজিৎ রয় ললিত মালী হয়েছে বাসখনের চালক তেও আহত হয়েছে সুপ্রিয়া দাস হানিফ আলী মোল্লা ফাতেমা খাতুন পার্থ হারথী সাহা ফুকন দাস ইন্দ্রজিৎ রয় সুপেরুদ্দিন শেখ শিল্টু দে অনামিকা দে দেবাশিষ বিশ্বাস জয়প্রকাশ বার জামিউর হুসেন আর আনহাতে গোলাঘাটর খুমতাইর আসলে ললিতা বরুয়া চম্পা বরুয়া গৌরীপুরের আসলে জাহাঙ্গীর আলম অরুণ কুমার সিং তেও আসলে মুজফ্ফরপুর বিহারের তেও দুধনেরপরা উঠিছিল এই বাসখনত ধুবুরীর আসলে সৌরজ বরুয়া নিমিখা সিনহা কাকলি ভকত গৌরীপুর হাসনা হানা খাতুন আবুল রাজাক আহমেদ আবুল হামিদ সঞ্জয় চৌধুরী ইন্দ্রজিৎ রয় বিজ্ঞভূষণ আর দীনেশ বর্মন এই কেগারী আসলে বাসখনত আহত হওয়া 32গৰাকীক যাত্রী যিসকলৰ অধিকাংশরে ঘর ধুবুরীর বিলাসীপাড়া গৌরীপুরত হয় আনহাতে এই পথ দুর্ঘটনাত করুণভাবে মৃত্যু খাবতি লবলগিয়া হয়েছে এগারী CISF জওয়ান তেওঁ হৈছে গকুল রায় বঙাইগাঁও জেলার উত্তল হালমারার মালিপাড়ার আসলে তেওঁ আৰু আমি জানিব পাৰিছোঁ আচলতে খুব দুখজনক ঘটনা পথ দুৰ্ঘটনাটোৱে আচলতে দুখজনক ঘটনা তথাপিতো তাৰ মাজতে আকৌ আহিছে এটা দুখজনক খবৰ যে তেওঁ এগৰাকী 11 বছৰীয়া কন্যা সন্তানক এৰি থৈ যোৱাৰ লগতে তেওঁৰ পত্নী বৰ্তমান অন্তঃসত্ত্বা আছিলে তেওঁ এৰি থৈ গৈছে পিতৃ মাতৃ তেওঁ এগৰাকী ভাতৃ আছে CRPFত কৰ্মৰত আৰু এনেদৰে এক করুণ ঘটনা সংঘটিত হৈ গ'ল মঙ্গলবাৰে 4 ফেব্ৰুৱাৰী ধুপধাৰাৰ কথা কথিত আৰু এক নৈশ বাছ দুৰ্ঘটনাত গ্ৰস্ত হোৱাত 6গৰাকীকৈ বাছখনৰ যাত্ৰী নিহত হ'বলগীয়া হোৱাৰ লগতে অকালতে মৃত্যু খাপতি ল'বলগীয়া হোৱাৰ লগতে 32গৰাকীকৈ আৰোহী গুৰুতৰভাৱে আহত হ'বলগীয়া হয় তেওঁলোকক উন্নত চিকিৎসাৰ বাবে অধিকাংশ গুৱাহাটী আৰু গোৱালপাৰালৈ প্ৰেৰণ কৰা হয় আৰু এক অবৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছিল যোৱাকালি বিকালী আদৰ্শ চিকিৎসালয়ত আৰু সেই দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ ইতিমধ্যে এগৰাকী যাত্ৰীয়ে জানিবলৈ দিয়া মতে বাছখন কিছু দ্ৰুতগতিত আছিলে আৰু যাৰ ফলতে নিয়ন্ত্ৰণ হেৰুৱাই যাবলগীয়াত পৰে আৰু যাৰ ফলতে সংঘটিত হয় এই সকাহ পথ দুৰ্ঘটনাটি আৰু এই দৃশ্য বাছখন উদ্ধাৰ কৰি অনাৰ পিছত ধুপধাৰা আৰু কীৰ্তনাৰ চৌহদৰ দৃশ্যাংশ